নমস্কার বন্ধু বান্ধবীসকল, আন্তরিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ জব প্ৰিপাৰেশ্যনৰ নতুন এটি ভিডিঅ'লৈ। আজি এই ভিডিঅ'টিৰ জৰিয়তে আপোনালোকক দিব খুজি আছোঁ এটা এক্সক্লুচিভ খবৰ, এটি ডাঙৰ ভাল খবৰ। টেট সম্পৰ্কীয় এটি ডাঙৰ আপডেট আহি পৰিছে। ইতিমধ্যে আপোনালোকে নিশ্চয় থাম্বনেইলটো চাই গমেই পাইছে মই কিহৰ ওপৰত আলোচনা কৰিম। ইতিমধ্যে 2021 চনৰ টেট পৰীক্ষাৰ যিটো অফিচিয়েল চিলেবাছ আছিল, সেই চিলেবাছখন ৱেবছাইটত ইতিমধ্যে মুকলি কৰি দিছে। তো এই বিষয়ে মই এই ভিডিঅ'টিত সকলোখিনি কথা আপোনালোকক বুজাবলৈ চেষ্টা কৰিম। যদি ভিডিঅ'টো চাই আপোনালোকে ভাল লাগে তেনেহ'লে এটি লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব। আৰু যদি প্ৰথমবাৰৰ বাবে কোনোবাই এইটো চেনেল ভিজিট কৰিছে তেনেহ'লে এই চেনেলটোক ছাবস্ক্ৰাইব কৰি ৰাখিব। তো এইখন হ'ল 2021 চনৰ টেটৰ চিলেবাছ, আৰু 2019 চনৰ টেটৰ চিলেবাছ আৰু 2021 চনৰ টেটৰ চিলেবাছটো কিন্তু একে। যিসকলে 2019 চনৰ টেটত পঢ়িছিল সেইসকলে নিশ্চয় গম পাব। তো আপোনালোকে প্ৰথমতে চাই লওক, ইয়াতে 5টা টপিক থাকিব আপোনালোকৰ বাবে। প্ৰথমে থাকিব চাইল্ড ডেভেলপমেণ্ট এণ্ড পেডাগজি, তাতে থাকিব 30, লেংগুৱেজ 1ত থাকিব 30, লেংগুৱেজ 2ত থাকিব 30 মাৰ্কছ, মেথমেটিক্সত থাকিব 30 মাৰ্কছ, আৰু এনভাইৰনমেণ্টেল ছায়েন্সত থাকিব 30 মাৰ্কছ। অৰ্থাৎ সৰ্বমুঠ হ'ব 150 মাৰ্কৰ, আৰু ইয়াত 150টা কোৱেশ্যন থাকিব। আৰু জেনেৰেল কেণ্ডিডেটসকলে ইয়াতে যদি পাছ কৰিব খোজে তেনেহ'লে 90 নম্বৰ পাব লাগিব, অৰ্থাৎ 90 পাব লাগিব। আৰু যিসকল কেণ্ডিডেটে SC ST OBC এণ্ড MOBCৰ আণ্ডাৰত হয় সেইসকল ছাত্ৰ ছাত্ৰীয়ে 83 পাব লাগিব। তো যিহেতু আজি আপোনালোকৰ 2021 চনৰ টেটৰ চিলেবাছটো প্ৰকাশ কৰিছে, হয়তো 2-1 দিনৰ ভিতৰত আপোনালোকৰ বাবে আন এটি ভাল খবৰ আহিব পাৰে। অৰ্থাৎ টেটৰ যিটো বিজ্ঞাপন সেইটো অতি সোনকালে দিয়াৰ কথা চলি আছে। গতিকে আপোনালোকে আৰু চিন্তা কৰিব নালাগে, আপোনালোকে আপোনালোকৰ ষ্টাডিবিলাক কণ্টিনিউ কৰি যাওক। যিহেতু ইতিমধ্যে বহুতৰে এটা আশংকা হৈ আছিল যে টেটত আমি যে বহিম এইটো চিলেবাছটো কোনটো পঢ়িম, 2019 চনৰটো ফ'ল' কৰিম নে বেলেগ কিবা চিলেবাছ চেঞ্জ হ'ব পাৰে। গতিকে ইতিমধ্যে যিহেতু আপোনালোকৰ চিলেবাছটো দিয়ে দিছে, গতিকে আপোনালোকৰ আৰু কোনো টেনশ্যন নাই। আপোনালোকে যিটো চিলেবাছ দিছে সেই চিলেবাছখন টেট ইম্পাৱাৰ্ড কমিটিয়ে এইটো এপ্ৰুভ কৰি দিয়া চিলেবাছ হয়, গতিকে আপোনালোকৰ বাবে এইটোৱেই হ'ব ফাইনেল চিলেবাছ। গতিকে আপোনালোকে এইটো চিলেবাছ ফ'ল' কৰি যাওক আৰু আপোনালোকে ষ্টাডিবিলাক কণ্টিনিউ কৰি যাওক। তো আপোনালোকৰ বাবে এই PDF ফাইলটো মই ডেছক্ৰিপশ্যন বক্সৰ লিংকটো মই দি দিম, তাতে গৈ আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব। ইয়াতে যিহেতু বহুত PDF ফাইল আছে, গতিকে ইয়াতে আপোনালোকে নিশ্চয় চাব পাৰে। ফৰ LP প্ৰাইমাৰী ক্লাছেছ ইংলিছৰ চিলেবাছ হয়, আপোনালোকে অসমীয়া এইটো হয় অসমীয়া চিলেবাছখন আপোনালোকে চাব পাৰে। আগৰ যিটো চিলেবাছ আৰু এইবাৰৰ যিটো চিলেবাছ একেবাৰে হুবহু একে আছে। প্ৰথমতে আগত আছিল অসমীয়া ভাষাৰ জন্ম, ক্ৰম বিকাশ আৰু উপভাষা সম্পৰ্কে সাধাৰণ ধাৰণা, ঠিক 2019 চনতো আছিল। গতিকে আপোনালোকে এই PDF ফাইলখন ডেছক্ৰিপশ্যন বক্সত গৈ আপোনালোকে ডাউনলোড কৰি লওক আৰু আপোনালোকে পঢ়াটো কণ্টিনিউ কৰি ৰাখক। তো এইখিনি আছিল আজিৰ ভিডিঅ', নিশ্চয়কৈ লগ পাম নতুন এটি ভিডিঅ'ৰ মাজলৈ। ধন্যবাদ।